জয়েন বন্ধু বান্ধবী সকল, কি খবর আপনার? আশা করি সকলে ভালে আছে। তো বহুতে যেহেতু সুধি আসে যে আসাম পুলিশের সিলেকশন প্রসেসটা কেনেকুয়া হব, আর যেহেতু এইবার ডিজিপি স্যারে নিজে কৈছে যে আসাম পুলিশ আর তার লগতে কমান্ডো দুটারও পোস্ট ওলাব বলে, তো যখন বন্ধু বান্ধবে এপ্লাই করবলে উৎসুক হয়ে আছে তেওঁলোকৰ বাবে মোস্ট ইম্পর্টেন্ট ভিডিও হব এইটো। কারণ এইবার যেহেতু আসাম পুলিশের যেহেতু সিলেকশন প্রসেস হব, এইটো আগৰ নিচিনাকৈয়ে হব, আগৰবার যেনেকৈ সিলেকশন প্রসেস হয়েছিল। তো সেইকাৰণে মই আপোনালোকক জনাই দিছোঁ যে আগৰ সিলেকশন প্রসেসটো কেনেকুৱা আছিলে, কোনটো কাষ্টৰ বয়সৰ সময়সীমা কিমানলৈকে আছিলে। তো প্রথমতে আহিছোঁ এই পোস্টত, আসাম পুলিশের পোস্টত এবিধ এপ্লাই করবর কারণে আপনার কোয়ালিফিকেশন 10 পাস হলে হব, আর ইবিধ এপ্লাই করবর কারণে আপনার কোয়ালিফিকেশন লাগবে 12 পাস। তো সেইকাৰণে আপনার এইখানে আপনার প্রথমতে জনাই ললো। এতিয়া আহিছোঁ কোনটো কাষ্টৰ এজ কিমান লাগিব, বয়সৰ সময়সীমাটো আপোনালোকক জনাই দিছোঁ। যোনটো আমাৰ জেনেৰেল কেটেগৰি আছে, জেনেৰেল কেটেগৰিত তেওঁলোকৰ বয়সৰ সময়সীমা হৈছে 25 বছৰলৈকে, আৰু এছ টি আৰু এছ চি যিবোৰ আছে তেওঁলোকৰ 5 বছৰ বঢ়াই দিয়া হৈছে, আৰু যিবোৰ আমাৰ অ' বি চি আছে তেওঁলোকৰ 3 বছৰ বঢ়াই দিয়া হৈছে। তো এইখিনি আছিলে বয়সৰ সময়সীমা। এতিয়া আহিছোঁ যে হাইট কিমান লাগিব, কোনটো কাষ্টৰ হাইট কিমান হ'ব, সেইখিনি আপোনালোকক জনাই দিছোঁ। যিবোৰ আমাৰ অ' বি চি, এম অ' বি চি আৰু জেনেৰেল আছে তেওঁলোকৰ ল'ৰাবোৰৰ বাবে হাইট লাগিব 162 চেণ্টিমিটাৰ, আৰু ছোৱালীবোৰৰ বাবে লাগিব 154 চেণ্টিমিটাৰ। আৰু যিবোৰ আমাৰ এছ চি, এছ টি পি আৰু এছ টি এইচ আছে তেওঁলোকৰ বাবে ল'ৰাবোৰৰ হাইট লাগিব 160 চেণ্টিমিটাৰ, আৰু ছোৱালীবোৰৰ বাবে লাগিব 152 চেণ্টিমিটাৰ। আৰু এইবাৰ আহিছোঁ যে যিবোৰ আমাৰ এ বি কনষ্টেবল হ'ব তেওঁলোকৰ বাবে কোনটো টেষ্টত কিমান মার্ক থাকিব, সেইখিনি আপোনালোকক জনাই দিছোঁ। প্রথমতে যেহেতু তেওঁলোকৰ ফিজিক্যাল স্ট্যান্ডার্ড টেস্ট হ'ব, তাত তেওঁলোকৰ 60 মার্কৰ এক্সাম হ'ব। তাৰপিছত তেওঁলোকৰ যোনটো রিটেন এক্সাম হ'ব, রিটেন এক্সামটো তেওঁলোকৰ 45 মার্কসৰ হ'ব, আৰু তেওঁলোকৰ এন চি চি থাকিব 5 মার্কস, আৰু তাৰ লগতে অৰেল বা ভাইবা তাত থাকিব 5 মার্কস, আৰু টোটেল নাম্বাৰ হ'ব 115 মার্কসৰ তেওঁলোকৰ এটা এক্সাম হ'ব। আৰু এতিয়া আহিছোঁ এ বি ফিমেল যিবোৰ হ'ব, ফিমেলবোৰৰ টোটেল নাম্বাৰ কিমান থাকিব, তেওঁলোকৰ টোটেল নাম্বাৰটো থাকিব 95 মাৰ্কছ, আৰু তেওঁলোকৰ যোনটো ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট হ'ব তাত তেওঁলোকৰ 40 মাৰ্কছ থাকিব, আৰু ৰিটেন এক্সামৰ বাবে তেওঁলোকৰ 45 মাৰ্কছ থাকিব, আৰু এন চি চিৰ বাবে তেওঁলোকৰ 5 মাৰ্কছ থাকিব, আৰু অৰেল বা ভাইবা তাত তেওঁলোকৰ 5 মাৰ্কছ থাকিব। এতিয়া আহিছোঁ যে তেওঁলোকৰ ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট হ'ব, তাত ক'ত কিমান নাম্বাৰ থাকিব সেইখিনি আপোনালোকক জনাই দিছোঁ। তাত ল'ৰাবোৰৰ বাবে প্ৰথমতে যিটো ৰানিং হ'ব, ৰানিংটো তেওঁলোকৰ 3500 মিটাৰ হ'ব, তাত তেওঁলোকৰ 20 নম্বৰ থাকিব, আৰু তেওঁলোকৰ টাইম দিয়া হ'ব 14 মিনিট, আৰু তেওঁলোকৰ যোনটো লং জাম্প হ'ব, লং জাম্পটো 16.5 ফুট মাৰিলে তেওঁলোকে এক্সেলেণ্ট মাৰিব, তেওঁলোকৰ তাত 20 নম্বৰ থাকিব, আৰু তেওঁলোকৰ যিহেতু চিনাপ থাকিব ল'ৰাবোৰৰ, চিনাপত তেওঁলোকে 14 বাৰ যদি চিনাপ মাৰিব পাৰে পাৰফেক্ট, তেনেহ'লে তেওঁলোকৰ 20 নম্বৰ থাকিব। আৰু এতিয়া আহিছোঁ ছোৱালীবোৰৰ, এ বি যিবোৰ ছোৱালী হ'ব তেওঁলোকৰ চিলেকশ্যন প্ৰচেছটো কেনেকুৱা হ'ব, তেওঁলোকৰ ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট যোনটো হ'ব তাত তেওঁলোকৰ কি কি থাকিব, তাত তেওঁলোকৰ ৰানিং থাকিব, প্ৰথমতে ৰানিংটো হ'ব 1600 মিটাৰ, তাত 8 মিনিটৰ ভিতৰত তেওঁলোকে কমপ্লিট কৰিব লাগিব, তাতকৈ যিমান আগত কমপ্লিট কৰিব সিমান নাম্বাৰটো বাঢ়ি হৈ থাকিব, তাত টোটেল নাম্বাৰ থাকিব 20 নম্বৰ, আৰু তেওঁলোকৰ লং জাম্প থাকিব, লং জাম্পত তেওঁলোকৰ 12.5 ফুট মাৰিলে তেওঁলোকৰ 20 নম্বৰ থাকিব, যিমান মানে বেছিকৈ মাৰিব সিমান নাম্বাৰটো বাঢ়ি গৈ থাকিব। আৰু এতিয়া আহিছোঁ যিবোৰ আমাৰ ইউ বি কনষ্টেবল হ'ব, মেল ফিমেল দুটাৰে কৈছোঁ, তেওঁলোকৰ ফিজিকেল তেওঁলোকৰ 40 মাৰ্কছ হ'ব, আৰু তেওঁলোকৰ ৰিটেন এক্সাম 45 মাৰ্কছৰ হ'ব, আৰু এন চি চিৰ কাৰণে তেওঁলোকৰ আৰু এক্সট্ৰা যিবোৰ আছে তাৰ কাৰণে তেওঁলোকৰ 10 মাৰ্কছ থাকিব, আৰু অৰেল বা ফাইবাৰ কাৰণে তেওঁলোকৰ 5 নাম্বাৰ থাকিব, আৰু টোটেল নাম্বাৰ থাকিব 100। তো মোৰ ফালৰ পৰা মই যিমানখিনি জানো আপোনালোকক সঠিক ইনফৰমেশ্যন দিবলৈ ট্ৰাই কৰিলোঁ, মোৰ ফালৰ পৰা মোৰ যিমানখিনি জনা আছিলে গোটেইখিনি আপোনালোকক জনাই দিলোঁ। যিহেতু ছিলেকশ্যন প্ৰচেছ আগৰ মতে হ'ব, তো আগৰ গোটেইখিনি কথা আপোনালোকক জনাই দিলোঁ, আৰু আজিৰ ভিডিঅ'টো আপোনালোকৰ কাৰণে হেল্পফুল হ'ব। তো ভিডিঅ'টো চাই যদি ভাল লাগে আপোনালোকে ভিডিঅ'টো লাইক কৰি দিব, তাৰ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আগন্তুক ভিডিঅ'বোৰ পাই থাকিবৰ কাৰণে, যিহেতু আপোনালোকৰ আগন্তুক জীৱনত চাকৰিৰ কাৰণে আপোনালোকে এপ্লাই কৰিব। তো আপোনালোকৰ কাৰণে যিমানখিনি মই ভিডিঅ' দিম আপোনালোকৰ কাৰণে হেল্পৰ কাৰণে দিম, আৰু মোৰো বহুত কষ্ট হয় দিনটো কষ্ট কৰি আপোনালোকৰ কাৰণে গোটেইখিনি ইনফৰমেশ্যন মই আগতে নিজে জানি লওঁ, তাৰপিছতে আপোনালোকক দিবলৈ ট্ৰাই কৰোঁ, আৰু যিমানখিনি মই সঠিক ইনফৰমেশ্যন আপোনালোকক মই নিজে জানো সেইখিনি আপোনালোকক সঠিকভাৱে দিবলৈ ট্ৰাই কৰোঁ, যি টি ভিডিঅ' বনাওঁ মই আপোনালোকক নিদিওঁ। তো আশা কৰোঁ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিব, ভাল লাগিলে লাইক কৰি দিব, তাৰ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আগন্তুক ভিডিঅ'বোৰ পাই থাকিবৰ কাৰণে। তো আজিৰ ভিডিঅ'টো এইখিনিলৈকে আছিলে, জয় হিন্দ।